মৰমৰ শুভাকাংক্ষী সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মোৰ বাবে এটি বিশেষ দিন, 10 নৱেম্বৰ। মোৰ সৰু ছোৱালী আজি দিনটোতেই মোৰ কোলালৈ আহিছিল, আৰু গতিকে পুৱাই পুৱাই ভগৱানৰ দৰ্শন দিবলৈ শিৱ মন্দিৰত এভাগী চাকি বন্তি জ্বলাই আজি দিনটো আৰম্ভ কৰিবলৈ লৈছোঁ। সেয়েহে এয়া দললৈ অহাৰ কেইটিমান মুহূৰ্ত আপোনালোকলৈ আগবঢ়ালোঁ। তাৰপিছতে দলৰ পৰা আহি আজি যিহেতু ধনতেৰেছ, লগতে মোৰ ছোৱালীৰ জন্মদিন, গতিকে আজি বিশেষভাৱে একো পতা নাই। তাইৰ লগৰ অতিকে ক্লোজ তাইৰ ফ্ৰেণ্ড কেইগৰাকীমানক মাতিছে, গতিকে সিহঁতি আহিব। এয়া অভিস্মিতা আৰু পম্পি। অভিস্মিতা যিহেতু ৰাতি তাইৰ লগত থাকিব আজি নোৱাৰে, সেয়েহে সিহঁতি দিনতে আহি কেক কাটি চেলিব্ৰেট কৰিছে। আপোনালোকক আজি মই ভিডিঅ'টো এইকাৰণে আগবঢ়ালোঁ মোৰ চেনেলটোত যাতে এই মুহূৰ্তবিলাক সজীৱ হৈ থাকে, সেয়েহে মই আজি এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। আজি বিশেষ মই মানুহ মাতি ধুমধামেৰে একো বাৰ্থডে পতা নাই, মাত্ৰ তাইৰ মন ভাল লাগিবৰ বাবে তাইৰ বেষ্ট ফ্ৰেণ্ড কেইগৰাকীক মাতি এনেদৰেই চেলিব্ৰেট কৰা হৈছে। গতিকে মই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ। কৈছোৱেই, আজি যিহেতু ধনতেৰেছ, মই অকণমান নিয়ম কৰোঁ। গতিকে মই মূল দুৱাৰত মই দুটা ঘট প্ৰতিষ্ঠা কৰোঁ। এই ঘট মোৰ তিনিদিন থাকে, তাৰপিছতে মই এয়া ঘট প্ৰতিষ্ঠা কৰি আৰু অকণমান নিয়ম কৰি, ধনতেৰেছৰ নিয়ম কৰি মই আকৌ নিজৰ কামত খানা পিনা বনোৱাত লাগি গ'লোঁ। আজি মই আপোনালোকক কি বনাইছোঁ বনাওঁতে দেখুওৱা নাই, কিন্তু কি বনাইছোঁ অলপমান দেখাই দিলোঁ। এইখিনি মই ৰেডি কৰিছোঁ খানা, আৰু গতিকে মই ৰেচিপি হিচাপে বিশেষ আজি আপোনালোকক একো বনাই দেখুৱাব নোৱাৰিলোঁ। তাৰপিছতে এয়া কেক কটাৰ পৰ্ব কাটিছে। Thank you.
ডাইলগৰ শুনে না, ইজনী সিজনীক কেক খুৱাইছে, তাৰপিছতে এয়া অৰুন্ধতী অতি সুন্দৰ মুহূৰ্ত, একেবাৰে সৰুৰ পৰা সিহঁতি বহুত মিলেৰে আছিল। তাৰপিছতে এয়া হৈছে পম্পী, ইহঁতি বহুত সৰুৰ পৰা একেলগে কেজিৰ পৰা একেলগে পঢ়ি আহিছে আৰু এতিয়া ডাঙৰ হ'ল, বহুত দিনৰ মূৰত চাগে এনেদৰে চেলিব্ৰেট কৰিবলৈ পাইছে, গতিকে বহুত ইহঁতৰ ফূৰ্তি দেখিছোঁ, ভাল লাগিলে। আজি ভিডিঅ'টোত আপোনালোকক ভাল লগা মুহূৰ্ত কেইটামান শ্বেয়াৰ কৰিলোঁ আৰু গতিকে ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ। আৰু ইমান দেৰি ভিডিঅ'টো চাই মোক অনুপ্ৰেৰণা দিয়াৰ কাৰণে ধন্যবাদ জনালোঁ। পুনৰ নতুন নতুন ভিডিঅ' লৈ অহাৰ আপোনালোকক প্ৰতিশ্ৰুতি দিলোঁ। ইমান দেৰি ধৈৰ্যৰে চাই থকাৰ কাৰণে ধন্যবাদ জনাই আজিলৈ আহোঁ।